ভাৰতৰ নাম সলনি হ'ব নেকি, ইণ্ডিয়াৰ সলনি ভাৰতৰ নাম ভাৰত হ'ব নেকি, বা ইণ্ডিয়া নামটো একেবাৰে নাইকিয়া হৈ যাব নেকি, ইণ্ডিয়াৰ ঠাইত কেৱল ভাৰত নামটোৱেই থাকিব নেকি? এই গুৰুত্বপূৰ্ণ বিষয়টো লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেচবুকলৈ। ইণ্ডিয়া নামটোক লৈ শেহতীয়া সময়ত যথেষ্ট বিতৰ্ক হৈছে। ইণ্ডিয়া নামটো সলনি হ'ব বুলি দেশজুৰি তুমুল চৰ্চা চলি আছে। শাসক বিৰোধীৰ পৰা আৰম্ভ কৰি সাধাৰণ জনতালৈকে ইণ্ডিয়াৰ নাম সলনি হোৱাক লৈ তৰ্ক বিতৰ্কৰ যেন অন্ত নাই। শেহতীয়াকৈ ইণ্ডিয়া নামটো সলনি হ'ব বুলি ব্যাপক চৰ্চা আৰম্ভ হৈছে। কাৰণ হৈছে G20 সন্মিলনৰ যি নিমন্ত্ৰণী পত্ৰ, নৈশভোজৰ ৰাষ্ট্ৰপতিৰ নিমন্ত্ৰণী পত্ৰত ইণ্ডিয়াৰ সলনি লিখা হৈছে ভাৰত নাম, প্ৰেচিডেণ্ট অৱ ইণ্ডিয়াৰ ঠাইত লিখা হৈছে প্ৰেচিডেণ্ট অৱ ভাৰত। এই পৰিঘটনাটোকে কংগ্ৰেছে ইণ্ডিয়াৰ নাম সলনি কৰাৰ এক প্ৰচেষ্টা বুলি অভিহিত কৰিছে আৰু তাৰ পৰাই সূত্ৰ হৈছে বিতৰ্কৰ। আজিও G20 সন্মিলন যেতিয়া আৰম্ভ হৈছে নতুন দিল্লীত, সেই সময়তো ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত ইণ্ডিয়াৰ সলনি লিখা আছে ভাৰত। আমি ইমান দিনে যি দেখি আহিছিলোঁ, যিকোনো আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যেতিয়া ভাৰতৰ কোনো প্ৰতিনিধি থাকে, তেওঁৰ সন্মুখত থকা যিটো নাম ফলক থাকে, নেম প্লেকেট থাকে, সেই নাম ফলকত ইণ্ডিয়া বুলি লিখা থাকে। আচলতে ইণ্ডিয়া নামটো হৈছে ভাৰতৰ আন্তঃৰাষ্ট্ৰীয় এক পৰিচয়। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰতৰ নামটো ইণ্ডিয়া বুলিয়েই ব্যৱহাৰ কৰা হয়। কিন্তু আজি G20 সন্মিলনত, য'ত 29খন দেশৰ ৰাষ্ট্ৰনেতা আছে, 14টাকৈ আন্তৰ্জাতিক সংস্থা আছে আৰু দেশ বিদেশৰ বিভিন্ন অতিথি আছে, সেই সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত যেতিয়া নাম ফলকত ভাৰত লিখা আছে, এই কথাটো নিশ্চিতভাৱে সকলোৰে চকুত পৰাৰেই কথা আৰু এয়া এক চৰ্চা হোৱাৰেই কথা। গতিকে ইয়াৰ পৰা এটা কথা নিশ্চিত হয় যে ভাৰত চৰকাৰে ইণ্ডিয়া নামটোৰ সলনি ভাৰত লিখাটো গুৰুত্ব দিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে এইদৰে লিখাৰ পিছত নিশ্চিতভাৱে আগন্তুক সময়ত, অনাগত দিনবোৰতো ইণ্ডিয়াৰ য'ত য'ত ব্যৱহাৰ হয়, এই সকলো ঠাইতে কেন্দ্ৰীয় চৰকাৰে, বিশেষকৈ BJP চৰকাৰে ইণ্ডিয়া নামটোৰ ঠাইত ভাৰত লিখিব সেয়া নিশ্চিত। প্ৰশ্ন হৈছে ইণ্ডিয়াৰ ঠাইত ভাৰত কিয় লিখিব লাগে? সংবিধানত দুয়োটা নামেই দিয়া আছে। আমি অতীজৰ পৰাই ভাৰত নামটো ব্যৱহাৰ কৰি আহিছোঁ, ইণ্ডিয়া নামটো ব্যৱহাৰ কৰি আহিছোঁ। বহুতে কৈ আছে ইণ্ডিয়া নামটো ব্ৰিটিছে দিয়া, বিশেষকৈ শাসক পক্ষই এইটো ক'ব বিচাৰে ইণ্ডিয়া নামটো ব্ৰিটিছে দিয়া আৰু ইণ্ডিয়া নামটোৰ সৈতে ব্ৰিটিছৰ দাসত্বৰ এক পৰাধীনতাৰ এক লিগেচি জড়িত হৈ আছে, সেইকাৰণে ইণ্ডিয়া নামটো সলাব লাগে। কিন্তু শেহতীয়াকৈ যি দেখা গৈছে সংবাদ মাধ্যমতো বিভিন্ন বাতৰি প্ৰকাশ হৈছে যে 2015 চনত যেতিয়া গুজৰাটত এক বিষয় উত্থাপন হৈছিল ভাৰত ইণ্ডিয়াৰ নাম সলোৱাৰ, তেতিয়া কেন্দ্ৰীয় চৰকাৰে, মোদী চৰকাৰে ইণ্ডিয়া নামটোৰ সলনি কৰিব দৰকাৰ নাই বুলি শপতনামা দাখিল কৰিছিল। কিন্তু আজি হঠাৎ কিয় ইণ্ডিয়া নামটো সলনি কৰিবলৈ বদ্ধপৰিকৰ হৈ পৰিছে মোদী চৰকাৰ? এইটো এটা এক লাখটকীয়া প্ৰশ্ন। ইয়াৰ মূল কাৰণ হৈছে ইণ্ডিয়া নামটো ব্যৱহাৰ কৰিছে বিৰোধী শিবিৰে। 28টাকৈ ৰাজনৈতিক দলৰ বিৰোধী মঞ্চৰ নাম দিয়া হৈছে ইণ্ডিয়া। বিৰোধী কংগ্ৰেছৰ নেতৃত্বত যি বিৰোধী শিবিৰ, বিৰোধী ব্লক নতুনকৈ গঠন কৰা হৈছে দুমাহমান পূৰ্বে, সেই বিৰোধী ব্লকৰ নাম দিয়া হৈছে ইণ্ডিয়া। ইণ্ডিয়া নামটো কিয় দিয়া হৈছে, বিৰোধীয়ে কিয় দিছে, সেই কথাটো এক বিচাৰ্যৰ বিষয়। কিন্তু এটা কথা স্পষ্ট যে যি সময়ত বিৰোধী বিধ্বস্ত হৈ পৰিছিল, বিৰোধী গোটেই ভাৰততে নিশ্চিহ্ন হোৱাৰ দৰে পৰিৱেশ হৈছিল, সেই সময়ত বিৰোধীক এটা ভেটি এটা লাগিছিল যাৰ ওপৰত থিয় হৈ তেওঁলোকে আগবাঢ়িব পাৰে। গতিকে তেওঁলোকক এটা পৰিচয়ৰ সংকট যিটো হৈ পৰিছিল, সেই পৰিচয় সংকটৰ পৰা মুক্ত পাবলৈ এটা ভেটি লাগিছিলে, এটা পৰিচয় লাগিছিলে, সাৰ্বজনীন এটা পৰিচয়। আৰু সেই নামটোক কি ধৰণে ক্লিক কৰোৱাব পৰা যায়, সেইটো এটা খুব ষ্ট্ৰেটেজিকেল কথা আছিল। কাৰণ ইয়াৰ পূৰ্বেও তৃতীয় মৰ্চা হিচাপে কেইবাবাৰো বিৰোধী শিবিৰ লগ হোৱাৰ চেষ্টা কৰিছিল কিন্তু হ'ব পৰা নাছিল। কিন্তু এইবাৰ তেওঁলোকে সেইকাৰণে এনে এটা নামৰ বিচাৰ কৰিলে য'ত গোটেই ভাৰতৰ মানুহে, গোটেই সকলোৱে, সৰুৰ পৰা ডাঙৰলৈকে, বুঢ়াৰ পৰা বুঢ়ীলৈকে, সকলোৱে যাতে ৰিলেট কৰিব পাৰে নামটোক, সেইকাৰণে তেওঁলোকে ইণ্ডিয়া নামটো
বিচাৰি লৈছে আৰু ইণ্ডিয়া নামটোক তেওঁলোকে নিজৰ মঞ্চৰ এটা নাম হিচাপে ব্যৱহাৰ কৰিছে তো ইণ্ডিয়া নামটো ব্যৱহাৰ কৰাৰ লগে লগে বিৰোধীয়ে ইণ্ডিয়া নামটো ব্যৱহাৰ কৰাৰ লগে লগে শাসকীয় পক্ষৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় স্বাভাৱিকতে ইণ্ডিয়া নামটো ব্যৱহাৰ কৰাৰ লগে লগে বিৰোধীয়ে এক ৰাজনৈতিক মুনাফা এক অতিৰিক্ত এটা মাইলেজ পোৱাৰ অৱকাশ থাকি যায় সেইকাৰণে ইণ্ডিয়া নামটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে আপত্তি কৰিছে আৰু সেইকাৰণে ইণ্ডিয়াৰ লগত যাতে দেশ আৰু বিৰোধীৰ যিটো ইণ্ডিয়া নাম এই নাম দুটাৰ যাতে কোনো সামঞ্জস্যই নাথাকে সেইকাৰণে শাসক পক্ষই এই ইণ্ডিয়া নামটোৰ ঠাইত ভাৰত লিখাৰ কাৰণে এক নতুনকৈ এক উঠি পৰি লাগিছে ইয়াৰ কাৰণ এটাই এই বিতৰ্কটো হ'ব বিতৰ্কটো হ'লে ইণ্ডিয়া নামটোক লৈ হয়তো জনগণৰ মাজত এক বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব পাৰে আৰু সেই বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'লেই ৰাজনৈতিকভাৱে শাসক পক্ষ এক সুবিধাজনক স্থিতিত উপনীত হ'ব পাৰিব বুলি তেওঁলোকে আশা কৰিছে গতিকে সেইকাৰণে শেহতীয়াকৈ ইণ্ডিয়া নামটোৰ সলনি ভাৰত নামটো ব্যৱহাৰৰ ক্ষেত্ৰত বিজেপি চৰকাৰে এন ডি এ চৰকাৰে বা মোদী চৰকাৰে বিশেষ গুৰুত্ব দিছে আৰু সেইকাৰণে ৰাষ্ট্ৰপতিয়ে নিজৰ নিমন্ত্ৰণী পত্ৰটো প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ঠাইত প্ৰেচিডেণ্ট অফ ভাৰত লিখিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও তেওঁৰ নাম ফলকত ইণ্ডিয়াৰ সলনি ভাৰত লিখিছে আনকি G20ৰ সকলো যিবিলাক আনুষ্ঠানিক কাগজ পত্ৰ নথি পত্ৰ আছে বা বেনাৰ পোষ্টাৰ আছে সেইবোৰতো ভাৰত নামটো আগত ৰখা হৈছে ইণ্ডিয়াটো পিছত ৰখা হৈছে আৰু ইতিমধ্যে এই বিষয়টো ৰাষ্ট্ৰসংঘয়ো খুব গুৰুত্ব সহকাৰে লৈছে ৰাষ্ট্ৰসংঘৰ ফালৰ পৰা এটা বিবৃতি দিয়া হৈছে যে যদি ভাৰতে ইণ্ডিয়াই বা ভাৰতে বা ইণ্ডিয়াই যদি আনুষ্ঠানিকভাৱে চৰকাৰীভাৱে ইণ্ডিয়া নামটো কেৱল ভাৰত হিচাপে ৰাখিব বিচাৰে আৰু সেই ধৰণৰ নথি পত্ৰ তেওঁলোকে ৰাষ্ট্ৰসংঘলৈ প্ৰেৰণ কৰে তেনেহ'লে ৰাষ্ট্ৰসংঘয়ো ভাৰত চৰকাৰৰ অনুৰোধ মৰ্মে ইণ্ডিয়া নামটোৰ সলনি ভাৰত লিখিবলৈ বাধ্য হ'ব বুলি জনাইছে গতিকে চৰকাৰে যিটো বিচাৰিছে ইণ্ডিয়াৰ ঠাইত ভাৰত হ'ব লাগে এই ক্ষেত্ৰত ৰাষ্ট্ৰসংঘৰ এই বাৰ্তাটো পোৱাৰ পিছত শাসক পক্ষত যথেষ্ট উৎসাহ দেখা গৈছে আৰু G20 সন্মিলনত য'ত শ শ বিদেশী প্ৰতিনিধি উপস্থিত আছে কেইবাখনো দেশৰ ৰাষ্ট্ৰপ্ৰধান উপস্থিত আছে তেনে সময়তে ভাৰত নামটোক আগবঢ়াই দিয়াত সকলোৰে সন্মুখলৈ লৈ অহাত এক খুব উৰ্বৰ এক মানে পটভূমি বুলি বিবেচনা কৰি G20 সন্মিলনত ভাৰত শব্দটো খুব জোৰদাৰকৈ বিজেপিয়ে ব্যৱহাৰ কৰিছে প্ৰশ্ন হৈছে ইণ্ডিয়া নামটো কেনেকৈ সলনি কৰিব কৈ দিলেই জানো ইণ্ডিয়া নামটো সলনি কৰি দিব পাৰি এয়া এখন চহৰ বা এখন ৰাজ্য বা এটা ৰাস্তাৰ নাম নহয় যে আপুনি কেবিনেটৰ সিদ্ধান্ত লৈ নামটো সলাই দিব পাৰিব ইণ্ডিয়া নামটো সলনি কৰিবলৈ হ'লে সংসদত তাক দুই তৃতীয়াংশ ভোটত দুয়োখন সদনতে তাক গৃহীত হ'ব লাগিব তাৰপিছত ৰাজ্যসমূহৰ পৰাও তেওঁ এই নামটোৰ ইণ্ডিয়া নামটো সলনি কৰাৰ যি প্ৰস্তাৱ সেই প্ৰস্তাৱক সন্মতি লাভ কৰিব লাগিব তাৰ উপৰিও সংবিধান সংশোধনৰ কথা থাকিব সংবিধান সংশোধন কৰিবলৈও সংসদত দুই তৃতীয়াংশ সন্মতি লাগিব একেদৰে শেষ মুহূৰ্তত যদি আইনী কিবা বাধ্যবাধকতা আহে বা আইনী কিবা প্ৰতিবন্ধকতা আহে তেতিয়াহ'লে উচ্চতম ন্যায়ালয়ৰ মজিয়াটো লাৰ্জাৰ বেঞ্চত 15জনৰ ভিতৰত 13জনেই আপোনাৰ এই প্ৰস্তাৱৰ প্ৰতি সন্মতি জনালেহে এই গোটেই প্ৰক্ৰিয়াটো সম্পন্ন হ'ব গতিকে কৈ থকাৰ দৰে বা ভাবি থকাৰ দৰে এইটো খুব সহজ প্ৰক্ৰিয়াও নহয় আৰু খুব সোনকালে হ'ব এই কথাটো অতি সহজেই কৈ দিব নোৱাৰি এতিয়া কথা হৈছে কেন্দ্ৰীয় চৰকাৰে তেওঁলোকে দাবী কৰি থকাৰ দৰেই বা তেওঁলোকে বিচৰাৰ দৰেই ইণ্ডিয়া নামটো সলনি কৰিবলৈ সক্ষম হ'বনে নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত এনডিএ চৰকাৰখনে এই গোটেই প্ৰক্ৰিয়াটো কিদৰে আগুৱাই নিয়ে সেয়া আগন্তুক দিনত অতি লক্ষণীয় হ'ব